হেল্ল' গাইজ, মই নাৰায়ণ, স্বাগতম জনাইছোঁ অন্য এটা মহাবিদ্যালয়। চ' গাইজ, ইতিমধ্যে আপোনালোকে ট্ৰেইলাৰ হ'লে এইখিনি চব গম পাইছে যে ভিডিঅ'টো কি হ'বলগীয়া আছে। হয়, আমাৰ আজি কপাহেৰাত হোৱা লক্ষীপৰা ভাৰ্চেছ জালুকবাৰী যি মকবুল আলী, খুব সুন্দৰ এখন যুঁজ হৈছে। আপোনালোকে নিশ্চয় আশা কৰোঁ আপোনালোকে চাই ভাল পাব, আৰু যদি ভাল পায় লাইক কৰিব, চেনেলত নতুন ছাবস্ক্ৰাইব কৰিব, যেনেকৈ সিমান শ্বেয়াৰ কৰিব। গাইজ, গম পাইছে মজুজ কমি আহিছে, গতিকে মই এতিয়া যিকেইটা আছে মই লাহে লাহে অলপ আপোনালোকক দি যাম। মাজে মাজে দুই এটা বেলেগ ভিডিঅ' দি যাম, আপোনালোকে আশা কৰোঁ ছাপোৰ্ট কৰিব। চ' ব'লক পৰামৰ্শ ভিডিঅ' আৰম্ভ কৰোঁ। এতিয়ালৈকে টাটা। দেখিছে গাইজ, এইটো এটা বিশাল মহ। এই মহটোৰ লগত এতিয়া যুদ্ধ লাগিব। এই মহটোৱে চাই লওক, এই মহটোৱে তো চাওঁ দুইটা ভিতৰত কোনটোৱে অলপ তাগৰা যুঁজ দেখুৱায়। এতিয়ালৈকে মই মহৰ মালিকৰ নামেই গম পোৱা নাই দেই গাইজ, আপোনালোকে ক্ষমা কৰিব, কাৰণ মালিকৰ নাম এতিয়ালৈকে মই গম পোৱা নাই। দেখিছে গাইজ, লক্ষীপৰা মহটো জিকিছে আৰু যি আমাৰ জালুকবাৰী মকবুল আলী তেখেতৰ মহটো হাৰিছে। দেখিছে খুব সুন্দৰ এখন খেল, যদিও কম সময় জুলিলে। ধন্যবাদ গাইজ।